কলৈ যাব, কি কৰিব? কাজিৰঙাত অসহায় বন্য জীৱকুল। দিন ৰাতি একাকাৰ কৰিছে মহিলা সুৰক্ষা কৰ্মীয়ে। বছৰৰ প্ৰথমটো বানে বুৰাইছে বিশ্ববিখ্যাত কাজিৰঙা। ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীয়ে প্ৰৱেশ কৰিছে 68টা বন শিবিৰ এলেকাত। 33টা বন শিবিৰৰ ভিতৰত 30টা বন শিবিৰৰ চাঙৰ তলেৰে বাগৰিছে পানীৰ ঢল। অগৰাতলি বনাঞ্চলৰ 90% এলেকা জলমগ্ন। কহৰা বনাঞ্চলৰ 15টা, বাগৰি বনাঞ্চলৰ 9টা আৰু বুঢ়াপাহাৰ বনাঞ্চলৰ 6টা বন শিবিৰৰ চাঙৰ তলেৰে বাগৰিছে বাঢ়নি পানী। আনহাতে উত্তৰ পাৰৰ 6টা আৰু কাজিৰঙা ব্যঘ্ৰ সংৰক্ষণ বনাঞ্চলৰ অন্তৰ্গত নগাঁও ৱাইল্ড লাইফ ডিভিজনত 2টা বন শিবিৰৰ তলেৰে বাগৰিছে বান। গতিকে ভিতৰত যোৱাটো প্ৰায় অলমষ্ট বন্ধ হৈ যোৱা নিচিনা হৈছে। কাজিৰঙাৰ বনকৰ্মী আৰু সুৰক্ষা কৰ্মীসকলৰ বাবে বৃহৎ প্ৰত্যাহ্বানৰূপে থিয় দিছে বান। অসহায় বন্য জীৱকুলৰ যাতে কোনো ক্ষয় ক্ষতি হ'ব নোৱাৰে তাৰ ওপৰত দিনে নিশাই ৰাখিছে তীক্ষ্ণ নজৰ। প্ৰায় 33টা শিবিৰৰ ভিতৰত 30টা শিবিৰেই ফ্লাডে টাচ কৰিছে আৰু মেক্সিমাম আপোনাৰ মোৱামাৰী শিবিৰ যিটো আছে তাত 6 ফুট উচ্চতালৈ পানী উঠিছে আৰু মিনিমাম 2 ইঞ্চ 3 ইঞ্চ সেনেকুৱা সেইটো লেভেলত আছে। এই দৃশ্য নিশাৰ কাজিৰঙাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ। ৰাজপথত টহল দিছে মহিলা সুৰক্ষা কৰ্মীৰ জোৱানে। কাজিৰঙাৰ অধিক সংখ্যক বন্যজন্তুৱে হাইলেণ্ডত আশ্ৰয় লোৱাৰ বিপৰীতে আন একাংশ বন্যজীৱ প্ৰাণৰ মমতাত পথ অতিক্ৰম কৰি ধাৱমান হৈছে কাৰ্বি পাহাৰৰ দিশে। এনে পৰিপ্ৰেক্ষিতত ৰাষ্ট্ৰীয় পথত কঠোৰ দৃষ্টি ৰাখিছে বন কৰ্মীসকলে। কাজিৰঙাৰ পৰা বিতুপন বৰা আৰু কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।